আজি আমি ডেংকাৰ যোনখন গাঁৱত আছোঁ, গাঁওখনত আজি ইয়াত আমাৰ আই লক্ষীৰ যি নাম গাইছে তাৰ মাজতে আজি এগৰাকীয়ে কৈছিলে আগতে বোলে বিয়ানামো খুব গাইছিলে বিয়া হোৱাৰ আগতে। গতিকে আমি সেই বাইদেউগৰাকীৰ ওচৰলৈ গৈছোঁ, কেনেকৈনো তেখেতে বিয়ানাম গাইছিলে। তো বাইদেউ, অথনি আপুনি কৈছিলে বোলে বিয়ানাম গাব জানে, অকণমান শুনি চাওঁ। মানে বহুত দিন হ'ল বিয়া হোৱা, এতিয়াতো পাহৰি যাব, তথাপিও চেষ্টা কৰিছোঁ, আপুনি কৈছে কাৰণে গাইছোঁ। শৰাই তামোল সজোৱা, শৰাই তামোল সজোৱা, জোৰোণ আহি ৰৈ আছে, আদৰুংগৈ ওলোৱা, আহিছে জোৰোণখন, বহিছে বাজন, বাইদেউ শুই আছে গৈ বতী ঘাটত, লাহে লাহে কৰি বতীয়ে জগাই, উঠাচোন মাজনী অলংকাৰ পিন্ধাই, নিপিন্ধো অলংকাৰ ৰামচন্দ্ৰ কবা, ৰামচন্দ্ৰৰ অলংকাৰ ঘূৰাই দিবা। ধন্যবাদ। হেল্ল' বন্ধুসকল, আমাৰ মাজত আৰু এগৰাকী আছে, তাইৰ নাম হৈছে শেৱালী। এইবাৰ আমি শেৱালীৰ কণ্ঠত বিয়ানাম শুনোৱা হওক, আপোনালোকে উপভোগ কৰকচোন গীতটো। পূৰ্বে পশ্চিমে পৰিলে ৰদ, সৰুকাল জীৱন্তী এৰিলা কত, পূবে পশ্চিমে পৰিলে ৰদ, সৰুকাল জীৱন্তী এৰিলা কত, সৰুকাল জীৱন্তী অতিকৈ সুখ, দেৱ দেৱতায়ো নধৰে দুখ, সৰুকাল জীৱন্তী অতিকৈ সুখ, জীয়ৰী দেৱতায়ো নধৰে দুখ, জীয়ৰী জীৱন্তী দেখাতহে সুখ, জীয়ৰী জীৱন্তী নহয় দেই সুখ, জীয়ৰী জীৱন্তী দেখাতহে সুখ, জীয়ৰী জীৱন্তী নহয় দেই সুখ, চম্পা ফুলৰ দৰে থাকিবা ফুলি, মা দেউতাৰ বৰে ঘৰ শুৱনি কৰি, চম্পা ফুলৰ দৰে থাকিবা ফুলি, মা দেউতাৰ বৰে ঘৰ শুৱনি কৰি, জীপা ফুল বেছিকৈ ভোমোৰা পৰে, সেইপা ফুল জানিবা ঘূণীয়া কৰে, জীপা ফুল বেছিকৈ ভোমোৰা পৰে, সেইপা ফুল জানিবা ঘূণীয়া কৰে, যি নাৰী বেছিকৈ পুৰুষক মোহে, সেই নাৰীৰ জীৱনত ঘটনা ঘটে, যি নাৰী বেছিকৈ পুৰুষক মোহে, সেই নাৰীৰ জীৱনত ঘটনা ঘটে, যিজন পুৰুষে সভ্য হ'ব, সাৰথি কাগত লৈ প্ৰতিজ্ঞা খাব, যিজন পুৰুষে সভ্য
নাযাবা তুমি নিজান ঠায়ে দুখত নহবা হানি নিজান ঠায়ে দুখত নহবা আজি বাৰেকুৰি যি ডেংকা গাঁৱত আহিলোঁ ইয়াত একতা আৰু যিখন সমাজে আজি আমাৰ যোনটো বিয়ানাম দিহানাম ইমানখিনি আঁকোৱালি ৰাখিছে আপোনাৰ ইতিহাসলৈ যোৱাৰ পথত যোনটো আছে যিখিনি বস্তু আছে সেইখিনি যে জীয়াই ৰাখিছে তাৰ কাৰণে মই আমাৰ আইতাগৰাকীক আমাৰ ইউটিউব চেনেলৰ পৰা আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু লগতে আপোনালোকৰ এই একতা যেনে সদায় অটুট থাকক সেইটোৱে কামনা কৰিছোঁ আৰু তেনেহ'লে আজি আমি ইয়াতে আমাৰ অনুষ্ঠানটো সামৰণি মাৰিছোঁ আৰু আপোনাক সকলোকে ধন্যবাদ জনাই নমস্কাৰ দেই।